অসমৰ ক্ৰীড়া ক্ষেত্ৰত ক্ৰীড়া সংগঠকৰ ৰূপত সাহসী ৰাজনৈতিক নেতা পদবীৰ বাবে এতিয়া মন্ত্ৰী বিধায়ক সাংসদক আগবঢ়াই দিছে খেলুৱৈখন অহা 22 ছেপ্টেম্বৰত ডিব্ৰুগড়ত অসম অলিম্পিক সন্থাৰ বাৰ্ষিক সাধাৰণ সভা অনুষ্ঠিত হ'ব তাতে গঠন হ'ব আগন্তুক 5 বছৰৰ বাবে নতুন সমিতি সভাৰ বাবে অসম অলিম্পিক সন্থাই সোমবাৰে প্ৰকাশ কৰিছে ভোটাৰ তালিকা এই ভোটাৰ তালিকাত এতিয়া খেলুৱৈৰ সলনি স্থান পাইছে কেৱল সাহসী ৰাজনৈতিক নেতাই প্ৰতিটো খেলৰ সন্থাৰ পৰা আহিছে ইজনৰ পিছত সিজন ৰাজনৈতিক নেতাৰ নাম অসম বেডমিণ্টন সন্থাই প্ৰতিনিধি হিচাপে যদি মুখ্যমন্ত্ৰীৰ নাম প্ৰস্তাৱ কৰিছে অসম ফুটবলৰ পৰা নাম আহিছে সৰ্বানন্দ সোণোৱাল আৰু নৱকুমাৰ দলে অসম চেপাক টাকৰৰ পৰা আহিছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ নাম এথলেটিক্সৰ প্ৰতিনিধি হিচাপে আছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা অসম টেবুল টেনিছ সন্থাৰ পৰা আহিছে পীযুষ হাজৰিকাৰ নাম অসম টাইকোৱাণ্ডো সন্থাই পঠিয়াইছে বিধায়ক বলিন চেতিয়া অসম বাস্কেটবল সন্থাক প্ৰতিনিধিত্ব কৰিছে প্ৰাক্তন সাংসদ পল্লৱ লোচন দাস অসম হকীত নাম আছে মন্ত্ৰী নন্দিতা কাৰ্লোছা কেনিং কায়াকিঙত নাম আছে সাংসদ ভুৱনেশ্বৰ কলিতা লনবল সন্থাক প্ৰতিনিধিত্ব কৰিছে বিধায়ক দুৰ্গা দাস বৰুৱা অসম ভাৰোত্তোলনৰ পৰা আহিছে সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যৰ নাম অসম নেটবল সন্থাই পঠিয়াইছে বিধায়ক ৰূপজ্যোতি কৰ্মী ৰাগবী সন্থাৰ পৰা আহিছে অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা মৰিগাঁও জিলা ক্ৰীড়া সন্থাৰ পৰা আহিছে বিধায়ক ৰমাকান্ত দেউৰী বিশ্বনাথ জিলা ক্ৰীড়া সন্থাৰ পৰা আহিছে বিজেপি বিধায়ক প্ৰমোদ বৰঠাকুৰ চৰাইদেউ জিলা ক্ৰীড়া সন্থাৰ পৰা আহিছে প্ৰাক্তন সাংসদ তপন কুমাৰ গগৈ নাম কাৰ্বি আংলঙৰ পৰা আহিছে তুলিৰাম ৰংহাঙৰ নাম লখিমপুৰৰ পৰা আহিছে বিধায়ক মানৱ ডেকা প্ৰাক্তন বিধায়ক গুৰুজ্যোতি দাস আৰু শিলাদিত্য দেৱ আহিছে মংগলদৈ আৰু হোজাই জিলা ক্ৰীড়া সন্থাৰ পৰা বিজেপি বিধায়কদ্বয় ৰূপ শৰ্মা দিব্যায়ন চক্ৰৱৰ্তী নাম আহিছে ক্ৰমে নগাঁও আৰু শিলচৰৰ পৰা চিৰাং জিলা ক্ৰীড়া সন্থাৰ পৰা আহিছে সাংসদ জয়ন্ত বসুমতাৰী অসমৰ ক্ৰীড়াক আগবঢ়াই নিবৰ বাবে খেলৰ বাবে আগ্ৰহী ৰাজনৈতিক নেতা থাকিলে নিশ্চয়কৈ আশাপ্ৰদ কিন্তু ৰাজনৈতিক নেতাৰ ভিৰত খেলুৱৈৰ নাম হেৰাই যোৱাত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ক্ৰীড়া সচেতকসকলে তেওঁলোকৰ ধুনীয়া মানে মিনিষ্টাৰ এম এল এ তেওঁলোকৰ চেলা চামুণ্ডা চব কুৰ্মী কিবা এই দেউৰী এইবিলাক আনি ভৰাই দিছে এইটো কি এইটো কি ভাৰতৰ সংস্কৃতি দেখাব খুজিছে নে অসমৰ অসমীয়া মানুহৰ ঐতিহ্য জলাঞ্জলি দিবৰ কাৰণে এই ঐতিহ্য এই স্পৰ্টছ ক্ষেত্ৰখন ব্যৱহাৰ কৰি আছে এইটো চাব লাগিব এইটো নহয় খেলৰ সুবিধা কি আছে আজি খেল পাতিলেও কোনোবাই মিছ আৰু মাতিলেও নাযায় আজিকালি মই যাওঁতো মই দেখা পাওঁ মোক লক্ষণীয়ভাৱে অসম অলিম্পিকৰ মুৰব্বী পদটোৰ বাবে একাংশই যদি মুখ্যমন্ত্ৰীক বিচাৰিছে তেন্তে আন একাংশই আকৌ বিচাৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল 22 ছেপ্টেম্বৰত ডিব্ৰুগড়ত অসম অলিম্পিক সন্থাৰ বাৰ্ষিক সাধাৰণ সভাতে চূড়ান্ত হ'ব এই সমিতিসমূহৰ পৰৱৰ্তী 5 বছৰৰ ভৱিষ্যত